বন্ধুসকল এইটো আমাৰ নতুন চেনেল ষ্টাডি ইণ্ডিয়া ইয়াত জি কে আৰু চৰকাৰী চাকৰিৰ বিজ্ঞাপনসমূহ আলোচনা কৰা হয় যদি চেনেলটো নতুনকৈ সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বেল একাউণ্টটো প্ৰেছ কৰি দিব আৰু এনেধৰণৰ ইণ্টাৰেষ্টিং আৰু ইডুকেশ্যন ভিডিঅ' আপোনালোকে পাই থাকিব তো আপোনালোকে গম পাইছে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ যি প'ষ্ট খোলা দিছিল সেই প'ষ্ট ইলেকশ্যনৰ সময়ত আৰু বন্ধ কৰি দিছিল কিন্তু এতিয়া এই প'ষ্ট আৰু খোলা দিছে তো ইয়াত কেনেকৈ আপোনালোকে এপ্লাই কৰিব এডুকেশন কোয়ালিফিকেশন কি কি হব লাগিব সেই সকলব আমি আলোচনা কৰিম ভিডিওটো শেষ চাই থাকিব তো মই আহিছোঁ আসাম কেৰিয়াৰ নামৰ এই ওয়েবসাইটটোত এই ওয়েবসাইট আপুনি গৈ এপ্লাই কৰিব করবেন গৈ ইয়া দিয়া আছে লাষ্ট ডেট দিয়া আছে পাঁচ চারি 2021 হাজার 5 এপ্রিলের পাঁচ তারিখকলেগে আপুনি এইটো পোস্টত এপ্লাই কৰিব পাৰে গুৱাহাটী ইউনিভার্সিটি হেজ ৰিলিজ নোটিফিকেশন দ্য ৰিক্ৰুটমেন্ট ওৱান থাউজেণ্ড এইট হাণ্ড্ৰেড থাৰ্টি চেভেন গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ ভেকেঞ্চি মানে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ ভেকেঞ্চি আছে ওঠৰশ সাতত্ৰিছটা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট খানাপাৰা এণ্ড ডিষ্ট্ৰিক অফিচ ইণ্টাৰনেশ্যনেল এলিজিবল কেণ্ডিডেট মে বি এপ্লাই অনলাইন হা আৰু দিয়া আছে দ্য এক্সটেনশ্যন ডেট ফৰ ভেৰিয়েছ ভেকেঞ্চি পষ্ট আণ্ডাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট আছাম টুৱেণ্টি টু মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ওৱান টিল ফাইভ এপ্ৰিল মানে বাইছ মাৰ্চৰ পৰা পাঁচ এপ্ৰিলৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব ত' এইটো এটা গুৰুত্বপূৰ্ণ খবৰ কাৰণ বহুত ল'ৰা ছোৱালীয়ে আগতে এপ্লাই কৰিব সময় বা সুযোগ নাপালেই তো এতিয়া এপ্লাই কৰিব পাৰিব নেক্সট ইয়াত প'ষ্ট দিয়া আছে এগ্ৰিকালচাৰ এক্সটেনশ্যন এচিষ্টেণ্ট এ ই এ বুলি কয় এই প'ষ্ট ইয়াত ট'টেল প'ষ্ট দিয়া আছে পোন্ধৰ পোন্ধৰশ একাশীটা প'ষ্ট দিয়া আছে আনৰিজাৰ্ভ আছে আঠশ ছিয়াত্তৰটা অ' বি চি এম অ' বি চি চাৰিশ ছিয়ান্নব্বৈটা এছ টি তিয়াল্লিছটা আৰু এছ টি পি পঁয়ষষ্ঠিটা পি ডাব্লিউ ডি চৈধ্যটা চেলাৰী স্কীল অতি সুন্দৰ দিয়া আছে চৈধ্য হাজাৰৰ পৰা ষাঠি হাজাৰ পাঁচশ প্লাছ গ্ৰেড পে' হ'ব ছহাজাৰ দুশ টকা এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে এইচ এছ পাছ ইন এনি ডিছপ্লিন মানে আপুনি হাই ছেকেণ্ডেৰী পাছ কৰিলে হ'ব যিকোনো ব'ৰ্ডৰ পৰা ছাইন্স আৰ্টছ বা কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা আপুনি হাই ছেকেণ্ডেৰী পাছ কৰিলেই হ'ব এণ্ড ৰুলাৰ বেকগ্ৰাউণ্ড চাৰ্টিফিকেট মানে যদি আপুনি গাঁৱত বসবাস কৰে তেনেহ'লে গাঁৱৰ গাঁওবোৰৰ হয়তো চাৰ্টিফিকেট ইয়াত বিচাৰিছে জুনিয়ৰ এচিষ্টেণ্টৰ প'ষ্ট দি আছে দুশটা তো জুনিয়ৰ এচিষ্টেণ্টৰ পষ্টতো আপুনি এপ্লাই কৰিব পাৰে হেড কোৱাৰ্টাৰ লেভেলত সাতচল্লিছটা প'ষ্ট দিয়া আছে ডিষ্ট্ৰিক্ট লেভেলৰ এশ তেৱন্নটা প'ষ্ট দিয়া আছে চেলাৰী চেম চৈধ্য হাজাৰৰ পৰা ষাঠি হাজাৰ পাঁচশ গ্ৰেড পে' ছয় হাজাৰ দুশ টকা এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব আপোনাৰ গ্ৰেজুৱেট ইন এনি স্পেণ্ট ফৰ এনি ৰিকগনেচ ইউনিভাৰ্চিটি গ্ৰেজুৱেট মানে আপুনি বি এ বি এছ চি বি কম যিকোনো হ'ব পাৰে আৰু টেকনিকেল ডিপ্ল'মা ইন কম্পিউটাৰ মিনিমাম ছিক্স মান্থ মানে ইয়াত আপোনাৰ কম্পিউটাৰৰ চাৰ্টিফিকেট বিচৰা হৈছে যাৰ ছমাহৰ কম্পিউটাৰ চাৰ্টিফিকেট আছে তেওঁহে এপ্লাই কৰিব পাৰিব লগতে বি এ পাছ বা গ্ৰেজুৱেট হ'ব লাগিব পে' স্কিল চেম দিয়া আছে ষ্টেনোগ্ৰাফাৰৰো আঠটা প'ষ্ট আছে পে' স্কিল চৈধ্য হাজাৰ পৰা ছহেজাৰ পাঁচশ টকা গ্ৰেড পে' আঠ হাজাৰ সাতশ টকা এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেট হ'ব লাগিব যিকোনো ইউনিভাৰ্চিটিৰ পৰা টেকনিকেল ষ্টেনোগ্ৰাফাৰ ডিপ্ল'মাৰ চাৰ্টিফিকেট আপোনাৰ থাকিব লাগিব আৰু মেক্সিমাম যিটো টাইপৰ স্পীড হ'ব সেইটো ডাব্লিউ এইটিন ডাব্লিউ পি এম এণ্ড মেক্সিমাম ছিক্স মান্থ কম্পিউটাৰ ডিপ্ল'মাও লাগিব ষ্টেনো টাইপ ইষ্টৰ প'ষ্ট পাঁচটা আছে ইংলিছৰ চাৰিটা পষ্ট আছে এছামিছৰ এটা প'ষ্ট আছে স্পেচ স্কিল চৈধ্য হাজাৰৰ পৰা ষাঠি হাজাৰ পাঁচ টকা গ্ৰেড পে' ছহাজাৰ দুশ টকা এডুকেশ্যন কোৱালিফিকেশ্যন এইচ এছ পাছ হ'ব লাগিব আৰু টেকনিকেল ষ্টেনোগ্ৰাফাৰ ডিপ্ল'মা থাকিব লাগিব ছিক্স মান্থৰ কম্পিউটাৰ চাৰ্টিফিকেট ইলেক্ট্ৰিচিয়ানৰ এটা আছে চাৰিটা প'ষ্ট আছে এনেকৈ গোটেইখিনি প'ষ্ট আৰু ইয়াৰ চেলাৰী আৰু এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে আপোনালোকে আহি এই পেষ্টটোত চাই ল'ব পাৰে আদাৰ ছাৰ আদাৰ ছাৰটো অলপ এগ্ৰিকেশ্যন ডিপাৰ্টমেণ্ট ৰিক্ৰুইটমেণ্ট চিটিজেনশ্বিপ হ'ব লাগে কেণ্ডিডেট মাষ্ট বি ইণ্ডিয়ান চিটিজেন চিটিজেন অৰ্ডিনেৰী ৰেচিডেণ্ট অফ আছাম মানে যিগৰাকী ল'ৰা বা ছোৱালীয়ে এপ্লাই কৰিব তেওঁ ভাৰতীয় নাগৰিক হ'ব লাগিব নেক্সট এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন অফিচত আপোনাৰ নাম্বাৰটো লাগিব এজ দিয়া আছে কেণ্ডিডেট শ্বুড নট বি মোৰ দেন ফ'ৰ্টি ইয়াৰ্চ এণ্ড লেছ দেন এইট্টি মানে চল্লিছৰ ওপৰত যদি আপোনাৰ বয়স আছে তেতিয়াহ'লে আপুনি এই প'ষ্টত এপ্লাই কৰিব নোৱাৰিব আৰু ওঠৰৰ তলত হ'লে আপুনি এই প'ষ্টত এপ্লাই কৰিব নোৱাৰিব মানে ওঠৰৰ ওপৰত হ'ব লাগিব আৰু চল্লিছৰ তলত হ'ব লাগিব এইখিনি ভিতৰতে এই প'ষ্টকেইটাত আপুনি এপ্লাই কৰিব পাৰিব এজ ৰিলেক্সেশ্যন আপাৰ এজ লিমিট ইজ ৰিলেক্সিবল আজ আণ্ডাৰ থ্ৰী ইয়াৰ্ছ কেচ বিলং টু অ' বি চি এম অ' বি চি মানে তিনি বছৰ ৰিলেক্সেশ্যন দিয়া আছে অ' বি চি আৰু এম অ' বি চিৰ কাৰণে আৰু ফাইভ ইয়াৰ্ছ ৰিলেক্সেশ্যন দিয়া আছে এছ টি এছ টি এছ টি এইচৰ কাৰণে ফাইভ ইয়াৰ্ছ ৰিলেক্সেশ্যন দিয়া আছে হাউ টু এপ্লাই টু ইয়াত এইটো ৱেবচাইটত ৱেবচাইটত আপুনি এপ্লাই কৰিব পাৰে জি ইউ গুৱাহাটী ডট এ চি ডট ইন এই ৱেবচাইটটোত আৰু নেক্সট এইটোৰ পৰা আপুনি ডাইৰেক্ট এপ্লাই কৰিব পাৰে এতিয়া ডকুমেণ্ট দিয়া আছে কি কি ডকুমেণ্ট আপুনি এপ্লাই কৰিলে আপলোড কৰিব লাগিব বাৰ্থ চাৰ্টিফিকেট আৰু এডমিট কাৰ্ড এইচ এছ এল চি মাৰ্কশ্বিট চাৰ্টিফিকেট ইডুকেশ্যন কুৱালিফিকেশ্যন অফ দ্য প'ষ্ট আদাৰ টেকনিকেল লাইক ষ্টেনোগ্ৰাফাৰ কম্পিউটাৰ চাৰ্টিফিকেট ছিক্স মান্থৰ এইটো আপুনি এপ্লাই এপ্লাই আপলোড কৰিব লাগিব কাষ্ট চাৰ্টিফিকেট যদি আপোনাৰ কাষ্ট চাৰ্টিফিকেট আছে তেতিয়াহ'লে কাষ্ট চাৰ্টিফিকেটৰ চাৰ্টিফিকেটখন আপুনি আপলোড কৰিব লাগিব ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড মানে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডৰ নাম্বাৰটো আপুনি এপ্লাই আপলোড কৰিব লাগিব কাৰ্ডখন সৈতে পাছপৰ্ট চাইজ ফটো লাগিব চিগনেচাৰ লাগিব এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট ৰিক্ৰুটমেণ্ট হেল্পলাইন নম্বৰ দিয়া আছে কিবা প্ৰব্লেম হ'লে আপুনি হেল্পলাইন নম্বৰত ফোন কৰিব পাৰিব এইখন হৈছে চৰ্ট ন'টিছ এপ্লাই কৰিব পাৰিব বাইছ মাৰ্চৰ পৰা বাইছ মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ওৱান ৰুৰেল বেকগ্ৰাউণ্ড চাৰ্টিফিকেট ফৰ্মখন এইখন আপুনি ডাউনলোড কৰি ল'ব পাৰে অফিচিয়েল ৱেবছাইটটো দিয়া আছে এডভাৰ্টাইজমেণ্ট ডিটেইলছো ইয়াত দিয়া আছে এতিয়া আপুনি এপ্লাই কৰিব নোৱাৰিব বাইছ মাৰ্চৰ পৰা এপ্লাই কৰিব পাৰিব মই আপোনাক ৰুলাৰ বেকগ্ৰাউণ্ডৰ চাৰ্টিফিকেটৰ এটা পি ডি এফ কপি ডাউনলোড দি দেখুৱাই দি আছোঁ এইখন আহি আছে ইয়াত কিছু নেটৱৰ্ক প্ৰব্লেম হয় নহ'লে এইখন ডাউনলোড হৈ গ'লেহে তেন্তে লগতে আমাৰ এইটো চেনেলত ষ্টাডি ইণ্ডিয়াত এটা নতুনকৈ কাৰ্য এটা লগ কৰা হৈছে সেইটো হৈছে ল'ৰা ছোৱালীবিলাকক ফ্ৰিলি জিকে প্ৰভাইড কৰা ইতিমধ্যে আমাৰ এইটো চেনেলত আছাম পুলিচ এগ্ৰিকালচাৰ ইৰিগেশ্যন হেল্থৰ যথেষ্টখিনি জিকে ভিডিঅ' পঢ়ি আছে তো সেই ভিডিঅ'বোৰ আপোনালোকে চাব পাৰে আৰু এই ভিডিঅ'টো যাতে শ্বেয়াৰ কৰে লাইক কৰে আৰু কমেণ্ট কৰে এইখন হৈছে সেই এডভাৰ্টাইজমেণ্টখন য'ত দিয়া আছে সকলোবোৰ তথ্য ইয়াত দিয়া আছে আপোনালোকে চাই ল'ব পাৰে এইখন ডাউনলোড কৰি তো ইয়াত গোটেই এডভাৰ্টাইজমেণ্ট ডিটেইলছটো দিয়া আছে ক'ত কি প'ষ্ট আছে এডুকেশ্যন কোৱালিফিকেশ্যন এলিজিবিলিটি ক্ৰাইটেৰিয়া আৰু এইখন হৈছে এই চাৰ্টিফিকেট ফৰ্মখন ৰুলাৰ বেকগ্ৰাউণ্ড চাৰ্টিফিকেট ইয়াত লাগিব এপ্লাই কৰা ব্যক্তিজনৰ নাম যদি তেওঁ বিবাহিত তেওঁ ল'ৰা ছোৱালীৰ নাম দিব লাগিব ৱাইফৰ নাম দিব লাগিব যদি অব্যাহিত নাঙা গাঁও গাঁও পঞ্চায়ত মৌজা ডিষ্ট্ৰিক্ট তাৰপিছত প্ৰেছিডেণ্ট বা গাঁৱৰ ছেক্ৰেটাৰী প্ৰেছিডেণ্টৰ স্বাক্ষৰ লাগিব ডিষ্ট্ৰিক তেখেতে লিখি দিব চিল মাৰি দিব আৰু ইয়াতে চাৰ্কুল অফিচাৰ বা ৰেভিনিউ চাৰ্কুল অফিচাৰ আৰু তাৰ ডিষ্ট্ৰিক্ট আৰু তাতে তলত অফিচিয়েলি চেল দিব তো এইখন আহি আপল'ড কৰি দিব লাগিব এপ্লাই কৰোঁতে ত' আজিলৈ এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো শ্বেয়াৰটো নিশ্চয় কৰিব লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ এইখিনিয়ে জয় জয় অসম